সেই দীঘল ছাঁ, যাৰ চকুত চকু পানীৰে বাট নেদেখা হোৱা চকুৰ মণি, যাৰ খোজত খোজে কোঙা কৰি দিব খোজা খোজৰ ভৰি, ঘৰে ঘৰে মনৰ শিবিৰ পাতি ফুৰা সেই আশাৰ অঘৰী। কিমান সংজ্ঞা যে জহি খহি যায়, কিমান বিৰিণাৰ বুকু জ্বলি পুৰি যায়, অন্তহীন শলিতাৰ সূতা পুৰি পুৰি শিখা হৈ জ্বলে অনন্ত সময়। সপোন আহে, প্ৰেম আহে, সংসাৰ আহে, সাজে এখন কল্পনাৰ স্বৰ্গ, ঢাকে কৰুণাৰ কোমল মুখ, গঢ়ে আত্মপ্ৰবঞ্চনাৰ মুখা। আমি জানো পেট আৰু পেটৰ তলত থাকে স্বৰ্গীয় সত্যৰ বাস্তৱ, মন আৰু মগজুত থাকে জ্ঞান আৰু কল্যাণৰ ভ্ৰূণ। তথাপি বাটে বাটে হেৰুৱাওঁ বাট, বকুল তলত বিচাৰি নাপাওঁ এটোপাল নিয়ৰৰ মণি। কবিতা যে কবিতা হৈ থাকে কেৱল প্ৰাণত, আৰু মানুহ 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 হৈ থাকে এটুপি চকুলোত।